attention looking. What is called attention or what is called attention? At the first time, আমি জানি ভালো লাগিব attention মানে কি যে আমার মনত প্রধানকৈ তিনিটা ভাগে ভাগ করা হয় সচেতন অচেতন আর অচেতন এই মনত তিনিটা ভাগের এটা ভাগ হচ্ছে সচেতন মন সচেতন মন আমার এই সচেতন মনক পরিবেশের কোনো একটা বিপদের উপরত আলোকিত করাতে মনোযোগ বুলি কোৱা হয় মনোযোগৰ এই মনোযোগৰ বিষয়ে বহুত কেইজন মনোবিজ্ঞানী সকলেও এই মনোযোগৰ ওপৰত ব্যাখ্যা প্ৰদান কৰিছিল তাৰ ভিতৰত যেনিবা ৰাইবলৰ মতে মনোযোগ হৈছে ব্যক্তিত্বৰ এনে কাৰ্য য'ত অনুভূতি ইচ্ছাৰ লগতে বোধশক্তি নামৰ মৌলিক ক্ৰিয়া মিলিত হৈ থাকে দ্বিতীয় নম্বৰটো হৈছে জেমছ ৰছৰ মতে মনোযোগ হৈছে এক প্ৰক্ৰিয়া যাৰ জৰিয়তে কোনো এক চিন্তনীয় বিষয় মনত স্পষ্ট কৰি তোলা হয় দ্বিতীয় নম্বৰটো হৈছে গতিশীলতা মনোযোগ গতিশীল ই স্থিৰ হৈ নাথাকে এটা ভূঁইৰ পৰা আন এটা ভূঁইলৈ মনোযোগ আপোন আপুনি গুচি যায় তাৰপিছত উদ্দেশ্য ভূমিকা আমি কোনো এটা ভূঁই বস্তুৰ ওপৰত মনোযোগ প্ৰদান কৰাৰ ক্ষেত্ৰত যদি তাত অস্পষ্ট কু উদ্দেশ্য থাকে তেন্তে তাত আমি অতি সোনকালে মনোযোগ প্ৰদান কৰিব পাৰিম দ্বি ধৰ্মিতা মনোযোগৰ দুটা ধৰ্ম আছে এটা হৈছে নেতিবাচক মনোযোগ আৰু এটা হৈছে ইতিবাচক যাৰ বাবে আমি কোনো এটা ভূঁই বস্তুৰ ওপৰত মনোযোগ দিব পাৰোঁ আৰু কোনো এটা ভূঁই বস্তুৰ পৰা মনোযোগ আঁতৰাই আনিব পাৰোঁ তাৰ উপৰিও আছে মনোযোগ নিয়ন্ত্ৰণমূলক অৰ্থাৎ মনোযোগৰ কামি কোনো এটা ভূঁই বস্তুৰ ওপৰত প্ৰদান কৰাৰ ক্ষেত্ৰত মনোযোগৰ কামি তাক নিয়ন্ত্ৰণ কৰিব পাৰি ইয়াৰ পিছত মনোযোগক প্ৰধানকৈ দুটা মনোযোগৰ কাৰণসমূহ প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি এক নম্বৰ হৈছে বাহ্যিক মনোযোগ আৰু আভ্যন্তৰীণ দুই নম্বৰ আভ্যন্তৰীণ মনোযোগ বাহ্যিক মনোযোগ বুলিলে আমাৰ মনত পৰিৱেশৰ কোনো আকৰ্ষণীয় বস্তুৰ প্ৰতি বাহ্যিক কাৰণ বুলি ক'লে আমি এইটোৱে বুজোঁ যে আমাৰ মনত পৰিৱেশৰ কোনো আকৰ্ষণীয় গুণৰ বাবে প্ৰদান কৰা মনোযোগক বাহ্যিক কাৰণ বুলি মনোযোগৰ বাহ্যিক কাৰণ বুলি কোৱা হয় মনোযোগৰ বাহ্যিক কাৰণসমূহৰ ভিতৰত কেইটামান গুৰুত্বপূৰ্ণ কাৰণ যেনিবা আকাৰ আকৃতি বা চাই মনোযোগৰ আকাৰ আকৃতিৰ প্ৰতি আমি মনোযোগ প্ৰদান কৰিব পাৰি যেনে সৰু বস্তুতকৈ ডাঙৰ বস্তুৰ প্ৰতি দিয়া মনোযোগ দ্বিতীয় নম্বৰটো হৈছে গতিশীলতা আমি স্থিতিশীল বস্তুতকৈ গতিশীল বস্তুৰ প্ৰতি মনোযোগ সহজে আকৰ্ষিত কৰিব পাৰিছোঁ নতুনত্ব কোনো বিষয়বস্তু নতুনত্বৰ ওপৰত আমাৰ মনোযোগ সহজে আকৰ্ষিত হয় দীৰ্ঘ স্থায়িত্ব কোনো এটা বস্তু যদি দীৰ্ঘ সময়ৰ বাবে একে ঠাইতে ৰৈ থাকে তেতিয়াহ'লে সেই বিষয়বস্তুটোৰ প্ৰতি আমাৰ মনোযোগ সহজে আকৰ্ষিত হ'ব পাৰে ইয়াৰ পিছত আমি মনোযোগৰ আভ্যন্তৰীণ কাৰণৰ মনোযোগৰ আভ্যন্তৰীণ কাৰণ বুলিলে মনোযোগৰ যিবিলাক কাৰণে প্ৰবৃত্তি আকৰ্ষিত হয় সেয়েহে ইয়াক অব্যাহত আমি মনোযোগৰ এটা কাৰণ বুলি ক'ব পাৰিম তাৰপিছত আমি আলোচনা কৰিম মনোযোগৰ প্ৰধান ভাগসমূহ মনোযোগক প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি ইচ্ছাকৃত মনোযোগ আৰু অনিচ্ছাকৃত মনোযোগ ইচ্ছাকৃত মনোযোগ বুলিলে পৰিৱেশৰ কোনো এটা অভিভাৱকৰ প্ৰতি আমাৰ ইচ্ছাকৃতভাৱে প্ৰদান কৰা মনোযোগক ইচ্ছাকৃত মনোযোগ বুলি কোৱা হয় যেনিবা পৰীক্ষাৰ সন্মুখত লিখা পঢ়াৰ প্ৰতি দিয়া মনোযোগ ইচ্ছাকৃত মনোযোগক আকৌ দুটা ভাগত ভাগ কৰিব পাৰি স্পষ্ট মনোযোগ আৰু অস্পষ্ট মনোযোগ স্পষ্ট মনোযোগ বুলিলে কোনো প্ৰয়োজন বা প্ৰভাৱৰ ফলত ব্যক্তিয়ে কোনো বিষয় বা বস্তুৰ ওপৰত প্ৰদান কৰা মনোযোগক স্পষ্ট মনোযোগ বুলি কোৱা হয় যেনিবা খেলুৱৈ এজনে খেলৰ প্ৰতি দিয়া মনোযোগ অস্পষ্ট মনোযোগ ব্যক্তিৰ আগ্ৰহ অনুভূতিৰ অনিচ্ছাকৃত মনোযোগ বা অনুভূতি ব্যক্তিয়ে ইচ্ছাকৃত মনে হয় পৰিৱেশৰ কোনো আকৰ্ষণীয় প্ৰদান কৰা মনোযোগক অনিচ্ছাকৃত মনোযোগ বুলি কোৱা হয় অনিচ্ছাকৃত মনোযোগক আৰম্ভিক মনোযোগ আৰু স্বৰ্গভূত মনোযোগ আৰম্ভিক মনোযোগ বুলিলে আমি পৰিৱেশৰ কোনো অত্যাধিক নতুবা আকৰ্ষণীয় প্ৰদান কৰা মনোযোগক আৰম্ভিক
উদ্ভাবিত করা মানসিক অবস্থা আগ্রহ ব্যক্তির মনত গুপ্ত অবস্থা থাকে আগ্রহের ইংরাজি প্রতিশব্দ হয়েছে ইন্টারেস্ট আর এই ইন্টারেস্ট শব্দটি ল্যাটিন শব্দ ইট কর্নার অফ ইট মিট ইট কর্নার অফ ইট ম্যাটার শব্দটা করে আসছে যার অর্থ হয়েছে কোনো ক্ষেত্র সম্বন্ধে স্থাপন করা